হাই এভৰিৱান আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভালে আছে আৰু মই এতিয়া বনাব লৈছোঁ বটলত মানে বটল এটা আমুল কুল খাইছিলোঁ তো বটলটো কেনেকৈ ইউজ নকৰাকৈ থাকোঁ সেইকাৰণে ভাবিলোঁ ইউজ কৰোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মই মানে কি এবাৰ কালাৰ কৰিলোঁ তাৰপিছত ভাবিলোঁ নহয় আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তেতিয়া আপোনালোকেও যদি তেনেকুৱা ধৰণৰ বটল পায় আৰু যদি যোগাৰ থাকে আপোনালোকে ইউজ কৰিব পাৰিব ভিডিঅ'টো হ'ব এনেকুৱা ধৰণৰ বটল আমুল কুল খাইছিলোঁ বটলটো ক'ত পেলাই দিওঁ সেইটোৱে ইউজ কৰোঁ ধুনীয়া মানে ডিজাইন হয় সেইকাৰণে আপোনালোকেও ট্ৰাই কৰিব পাৰিব মই ভিডিঅ'টো আপোনালোকক দেখাই আছোঁ আৰু চাই কেনেকুৱা পায় জনাব আৰু যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব আৰু মই শ্বৰ্ট ভিডিঅ'বিলাকো দি থাকোঁ শ্বৰ্ট ভিডিঅ'ত এনেকুৱা ধৰণৰ প্ৰায় বস্তু বনালে শ্বৰ্টেই বনাওঁ বেছি লং বনোৱা নাযায় সেইকাৰণে ভাবিলোঁ লঙো বনাই দিওঁ শ্বৰ্টো বনাই যিকোনো বস্তু পেলাই নিদিওঁ প্ৰায় বস্তু ইউজে কৰি থৈ দিওঁ তো মোৰ তাতে এনেকুৱা বহুত ধৰণৰ বস্তু আছে ড্ৰয়িং ৰুমত এইবিলাক বস্তু বটল আছে মই দেখাই আছোঁ ৰ'ব কৰ্নাৰত থৈ দিছোঁ এনেকুৱা বটল আৰ্টবিলাক কৰি ভাল লাগে সেইটো চাওক এইটো মোৰ মিনিমাম 8 বছৰমান হ'ল এইটো বটল আৰ্ট কিন্তু কিমান ধুনীয়া দেখা হৈছে ইয়াৰ ভিতৰত লাইট দিলে আৰু ভাল লাগে লাইট আছে মই এতিয়া ওলাই থৈ দিছোঁ কিবা অকেজন হ'লে লাইটটো লগাই দিওঁ আৰু এটা আছে ৰ'ব সেইটো এটা ঊলেৰে কৰিছিলোঁ তো আপোনালোকেও ট্ৰাই কৰিব যদি এনেকুৱা ধৰণৰ বটলবিলাক থাকে তেতিয়াহ'লে ইউজ কৰিব পাৰিব আৰু এটা আছে এইটো মিনিমাম 8-9 বছৰ হ'ল কিন্তু কালাৰটো অলপ ডাল হৈছে ব্লেক কালাৰ যে ব্লেক কালাৰবিলাক জলদি অলপ বেয়া হৈ যায় আপোনালোকেও ট্ৰাই কৰিব দেই আৰু আছে এইটো হ'ল টেকেলি দৈ আনিছিল ভাবিলোঁ এনেই কিয় পেলাই দিওঁ তাত ক্লেৰে গোলাপ ফুল বনাই তাৰপিছত দুটা আছে এইটো থৈ দিওঁতে তলৰ এই যিটো গোলাপ ফুল আছিল ক্লেৰ সেইটো গোলাপ ফুল ওলাই গৈছে এই দুটা মই এতিয়ালৈ ইউজ কৰা নাই থৈ দিছোঁ তেনেকুৱা ধৰণৰ বহুত আছে কেতিয়াবা হোম টুৰ দিম মানে ড্ৰয়িং ৰুমৰ হোম টুৰ দিম তেতিয়া দেখাম হা তো এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগে বা এনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে তেতিয়াহ'লে প্লিজ কমেণ্টত জনাব
হৈ গ'ল কেনেকুৱা লাগিলে জনাব আৰু পূৰা ঘামি গৈছোঁ ভিডিঅ' বনাই। তো যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব। আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ' বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব। নতুন নতুন এনেকুৱা ধৰণৰ ভিডিঅ' আহি আছে হোম ডেকৰ আৰু আছে, প্লিজ চাব আৰু ছাপোৰ্ট কৰিব এনেকুৱাকৈ। আজিলৈ থেংক ইউ, বাই বাই।